Hello friends, welcome to our YouTube channel Progressive Study. আজি আমি কথা পাতিম আপুনি মোবাইলৰ সহায়তে PDF ফাইল কেনেদৰে বনাব পাৰে। তো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। PDF ফাইলটো বনাবলৈ হ'লে আপুনি প্ৰথমতে আপুনি এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। তাৰ কাৰণে আপুনি মোবাইলত থকা প্লে ষ্টৰটো ওপেন কৰিব। আৰু সার্চ বাৰত টাইপ কৰিব ক্লিয়াৰ স্কেনাৰ বুলি টাইপ কৰিব আৰু সার্চ কৰি দিব। ইয়াত দেখিবলৈ হৈছে মোৰ অলৰেডি আছে, তাৰ কাৰণে আপডেট বুলি দেখাইছে, আপোনালোকৰ ইনষ্টল বুলি দেখাব। তাত ক্লিক কৰিব আৰু ইনষ্টল কৰি ল'ব। ইনষ্টল হোৱাৰ পিছত আপোনালোকে ওপেন কৰিব, ওপেনত ক্লিক কৰিব। ওপেনত ক্লিক কৰাৰ পিছত এলাও আহিলে এলাওবিলাক কৰি দিব, যি আহে এলাও কৰি দিব। ইয়াৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে, তলত দেখিবলৈ পাইছে কেমেৰাৰ অপশ্যন। ইয়াত ক্লিক কৰিব। আপোনালোকে ক্লিক কৰি ফটো এখন কেপচাৰ কৰিব। কেপচাৰ কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে আপোনালোকৰ যেনেকুৱা ধৰণৰ ইচ্ছা তেনেকুৱা ধৰণে ক্ৰপ কৰিব পাৰে। এইটো জুম হয়। ইয়াৰ পিছত তলত ইয়াত টিক চিনত ক্লিক কৰি দিব। ইয়াত এটা কথা মন কৰিব, ওপৰত যেটো আছে অপশ্যন আছে অৰিজিনেল ফটো ডক্স ক্লিয়াৰ, আৰু এই ডক্সত আপোনালোকে ক্লিক কৰিব লাগিব। ডক্সত ক্লিক কৰিলে হোৱাইট এণ্ড ব্লেক হয়। ইয়াৰ পিছত আপোনালোকে টিক চিনত ক্লিক কৰিব। তলত আকৌ ফটো কেপচাৰ কৰিব। আকৌ ক্ৰপ কৰিব, আপোনালোকৰ যেনেকুৱা ধৰণৰ লাগে সেই হিচাপে ক্ৰপ কৰিব। ক্ৰপ কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে ডক্সত নাই, আপুনি ডক্সত ক্লিক কৰিব। ওপৰত ইয়াত টিক চিনত ক্লিক কৰিব। আকৌ তলত কেমেৰাৰ অপশ্যনত ক্লিক কৰিব। আকৌ ফটো কেপচাৰ কৰিব, ক্ৰপ কৰিব ভালদৰে। ক্ৰপ কৰাৰ পিছত তলত ৰাইট সাইডত টিক চিন কৰি দিব। ইয়াত দেখিবলৈ পাইছে এতিয়া ডক্স অহা নাই, কেতিয়াবা অটোমেটিক আহি যায়, কেতিয়াবা নাথাকে। তাত আপুনি ডক্সত ক্লিক কৰিব আৰু টিক চিনত ক্লিক কৰি দিব। এনেকুৱা ধৰণে কেপচাৰ কৰি যাব আপোনাৰ যিমানখিনি ফটো PDF বনাব লাগে। ইয়াৰ পিছত ওপৰত দেখিবলৈ পাইছে PDF বুলি এটা অপশ্যন আছে, এইটো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিকেইটা ফটো আছে সেইকেইটা PDF হৈ যাব। ইয়াৰ পিছত ইয়াত তলত দেখিবলৈ পাইছে ফাইল সাইজ একচুৱেল 1.09 MB হৈছে। আপুনি ইয়াৰ পৰা আপোনাৰ ইচ্ছা অনুসৰি কেবিটো ল'ব পাৰে। স্মলেষ্ট আছে, স্মল আছে, মিডিয়াম আছে। সেই হিচাপে আপোনাৰ যিমানখিনি কেবি লাগিলে কেবিত ৰাখি দিব, MBত লাগিলে MBত ৰাখি দিব, অসুবিধা নাই। ইয়াৰ পিছত আপুনি এই তলত মোৰ যিটো অপশ্যন দেখা পাইছে 3 ডট তলত, তাত ক্লিক কৰিব আৰু সেভ ষ্ট'ৰেজত ক্লিক কৰি দিব। ইয়াৰ পিছত ইয়াত ডকুমেণ্ট দেখিবলৈ পাইছে, আপুনি ফাইল নেম চেঞ্জ কৰিব পাৰে আপোনাৰ ইচ্ছা অনুসৰি। ইয়াৰ পিছত আপুনি পাছৱৰ্ড দিব পাৰে, পাছৱৰ্ড নিদিলে ভাল। ইয়াৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে ডকুমেণ্টছ। ইয়াৰ পৰা আপোনাৰ কি হয়, আপুনি কোনটো ফাইলত আপোনাৰ PDFটো ৰাখিব বিচাৰে সেইটো ফাইল সিলেক্ট কৰিব ইয়াৰ পৰা। ইয়াৰ পিছত সেভ ষ্ট'ৰেজত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ দেখিবলৈ পাব ডকুমেণ্ট সেভ। আপোনাৰ PDFটো হৈ গ'ল। এতিয়া আপুনি যিটো ফাইল সিলেক্ট কৰিছিল তাত আপুনি গ'লে দেখিবলৈ পাব PDF হৈ আছে। ইয়াৰ পিছত আপুনি যদি বিচাৰে যে আকৌ মই সেই PDF ফাইলতে আকৌ বেলেগ এটা ফটো এড কৰিম, তথাপি কৰিব পাৰে। তাৰ কাৰণে আপুনি ইয়াতে দেখিবলৈ পাব
মাই ডক্সত ইয়াত ডকুমেণ্ট আপুনি যিটো নাম দিছে তাত দেখিবলৈ পাব। তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ কেপচাৰ কৰি সেনেকৈ আগৰ ধৰণে কৰিব। এতিয়া আপুনি ফাইল মেনেজাৰত যাব। তাৰপিছত আপুনি যিটো ফাইল ছিলেক্ট কৰিছিল PDFটো ৰখাৰ কাৰণে, মই ডকুমেণ্ট ছিলেক্ট কৰিছিলোঁ, ডকুমেণ্টছত যাম। ইয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে এই ওপৰতে আপোনাৰ দিয়া থাকিব। এইটো 1.1 MB হৈছে, ছেপ্টেম্বৰ 12, 2021 আজিৰ ডেটটো আছে। ইয়াত দেখিবলৈ পাব, অসুবিধা নাই। চ' ফ্ৰেণ্ডছ, এনেকৈ আপুনি আপোনাৰ মোবাইলৰ সহায়তে আপুনি PDF ফাইল বনাব পাৰে অতি সহজতে। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত এইখিনিয়ে। ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, কমেণ্ট কৰক আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় আই অসম।